মেঘনাবক তোমালোকে এতিয়া হ্যাপি কৰি ৰাখিব লাগে কাৰণ মেঘনাবৰ বাবে ঘৰখনত সুখাই দি আছে গতিকে আস্থা থাকিলে যদি ডিস্টার্ব ফিল কৰে নেলাকি থাকিব প্লিজ নাকান্দিবা মই বহুত গিল্টি ফিল কৰি আছো আসলতে তোমাৰ ভুল নাই পৰিস্থিতিয়ে ভুল বুজাবুজিৰ সৃষ্টি কৰিছে অস্ত আকাশৰ জোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত